আধাৰ সেৱা কেন্দ্ৰৰ যোগেৰে শাৰী নপতাকৈ আধাৰৰ বাবে কেনেকৈ আবেদন কৰিব পাৰি প্ৰক্ৰিয়াটো চাওঁ আহক। আধাৰ কাৰ্ড এপ্লাই কৰিবৰ কাৰণে এই UIDAI.gov.in এইটো ৱেবছাইটত যাব লাগিব। গুগল ক্ৰমত খুলিব পাৰে। তাৰপিছত কি কৰিব, এই মাই আধাৰত বুক এন এপইণ্টমেণ্ট লিংকটোত ক্লিক কৰিব লাগিব। এই বুক এন এপইণ্টমেণ্ট লিংকটোত ক্লিক কৰিলে তাৰপিছত নেক্সট যিটো এপইণ্টমেণ্ট পেজ খুলিব, এপইণ্টমেণ্ট পেজত গৈ চিটি চিলেক্ট কৰিব য'ত আধাৰ সেৱা কেন্দ্ৰ আছে। আমাৰ গুৱাহাটীত সুৰেকা স্কুৱেৰ, তাতে গ'লে ফাৰ্ষ্ট মোবাইল নাম্বাৰ দিলে আপোনাৰ ইয়াতে মোবাইল নাম্বাৰ দিয়াৰ পিছত কেপচা কোডটো দিব, তাৰপিছত জেনেৰেট OTP। মোবাইলত এটা OTP আহিব, এইটো OTP এটা এণ্টাৰ কৰি ভেৰিফাই কৰিব লাগিব। ভেৰিফাই কৰাৰ পিছত নেক্সট পেজত যাব য'ত আপুনি এপইণ্টমেণ্ট চিলেক্ট কৰিব। এনৰলমেণ্ট, নিউ এনৰলমেণ্টৰ কাৰণে চিটি চিলেক্ট কৰিব, ষ্টেট চিলেক্ট কৰিব, তাৰপিছত আধাৰ সেৱা কেন্দ্ৰ গুৱাহাটীত এটাই আছে, সুৰেকা স্কুৱেৰত, উলুবাৰী। ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে আৰু লেংগুৱেজ ইংলিছ। নেক্সট কৰিলে তাৰপিছত তাতে নাম দিলে ফুল নেম, ডেট অফ বাৰ্থ, নেম প্ৰুফ, ডেট অফ বাৰ্থৰ প্ৰুফ, জেণ্ডাৰ, ইমেইল ID এইবিলাক ইয়াতে দিব লাগিব। ফুল নেম দিয়াৰ পিছত নেমৰ প্ৰুফ এটা লাগিব, যিকোনো ID। ইয়াতে বহুতটা ডকুমেণ্ট আছে IDৰ কাৰণে, তাৰ ভিতৰত এটা চিলেক্ট কৰিলে। ভোটাৰ ID চিলেক্ট কৰিব পাৰে, পেন কাৰ্ড, গভৰ্ণমেণ্ট ID কাৰ্ড, বহুত আছে। যিটো হয়, যিটো দিব পাৰে সেইটো চিলেক্ট কৰিলে হৈছে। ইয়াতে ভোটাৰ ID ইয়াতে চিলেক্ট কৰিছোঁ। তাৰপিছত জেণ্ডাৰ চিলেক্ট কৰিব, আপোনাৰ যি জেণ্ডাৰ হয়। ডেট অফ বাৰ্থ ড্ৰপ ডাউন মেনুৰ পৰা আপুনি চিলেক্ট কৰি ল'ব, ইয়েৰত গৈ এটা ডেট অফ বাৰ্থ দিছোঁ। তাৰপিছত ডেট অফ বাৰ্থৰ এটা প্ৰুফ লাগিব, HSLC চাৰ্টিফিকেট দিব পাৰি, পেন কাৰ্ড দিব পাৰি, বাৰ্থ চাৰ্টিফিকেট দিব পাৰি, বহুত আছে, যিকোনো এটা দিলে হৈছে। ইমেইল ID অপশ্যনেল, দিব পাৰে নিদিব পাৰে। তাৰপিছত ইয়াতে হোম এড্ৰেছ যিখিনি আছে ফিল্ড সেইখিনি ভৰাব লাগিব আৰু পিন নাম্বাৰ, হাউচ নাম্বাৰ, ভিলেজ যি আছে ইয়াতে চিলেক্ট কৰিব লাগিব। পিন নাম্বাৰ দিয়াৰ লগে লগে কিছুমান চিলেক্ট হৈ আহে অট'মেটিকেলি, তাৰ পৰা চিলেক্ট কৰিব পাৰিম। ইয়াতে মৈদামগাঁও দিছিলোঁ, পিন নাম্বাৰটো দিয়াৰ লগে লগে মৈদামগাঁও আহিলে, তাৰপিছত দিছপুৰ পোষ্ট অফিচ চিলেক্ট হ'ল অট'মেটিকেলি। বাকী পিছত হাউচ নাম্বাৰ, ষ্ট্ৰীট, ৰোড এইবিলাক চিলেক্ট কৰিব পাৰিব। চিলেক্ট নহয়, নিজে দিব লাগিব যিটো হয় এড্ৰেছ। তাৰপিছত এইখিনি ফিল আপ কৰাৰ পিছত আমি এটা এড্ৰেছ প্ৰুফ চিলেক্ট কৰিব লাগিব। ইলেক্ট্ৰিচিটি বিল হ'ব পাৰে, পেন কাৰ্ড নহয় চাগে, ইয়াতে বহুতো ডকুমেণ্ট আছে, তাৰ ভিতৰত এটা ইঞ্চুৰেঞ্চৰ কাৰ্ডো হ'ব পাৰে, গভৰ্ণমেণ্টৰ ID এড্ৰেছ থকা বহুত আছে, পাছবুক, ইনকাম টেক্সৰ এছেছমেণ্ট অৰ্ডাৰ, বহুত ডকুমেণ্ট আছে, তাৰ ভিতৰত যিকোনো এটা চিলেক্ট কৰিলে হৈছে। চিলেক্ট কৰি নেক্সট কৰিম। নেক্সট কৰিলে ইয়াতে ডেট আৰু স্লট বুকিং কৰিব পাৰে। যেনেকৈ পাছপোৰ্ট সেৱা কেন্দ্ৰত আপুনি ডেট আৰু স্লট বুকিং কৰিব পাৰে, ইয়াতে ডেট এটা চিলেক্ট কৰি আৰু এটা টাইম স্লট চিলেক্ট কৰিব পাৰে। আৰু সেই টাইম স্লটতে আধাৰ সেৱা কেন্দ্ৰত যাব লাগিব। ইয়াতে আছিলে 31 তাৰিখ চিলেক্ট হ'ল আৰু সেই 12:30 পৰা 12:50 আমি নেক্সট ক্লিক কৰিম। তাৰপিছত আকৌ এবাৰ ভেৰিফিকেশ্যনৰ যিখিনি ডিটেইলছ আপুনি দিছে এইটো আহিব স্ক্ৰীণত, অ'কে থাকিলে ছাবমিট কৰিব পাৰিম আমি। ছাবমিট হৈ যোৱাৰ লগে লগে আধাৰ এনৰলমেণ্ট ফৰ্মখন আমি প্ৰিণ্ট আউট ল'ব পাৰিম। ইয়াতে ডিটেইলছটো দিয়া আছে, ক্লিক কৰিলে এনৰলমেণ্ট ফৰ্মখনৰ প্ৰিণ্ট আউট পাম। ইয়াতে প্ৰিণ্ট কৰি দিলে হৈছে। এই ডকুমেণ্টটো প্ৰিণ্ট কৰি যেতিয়া আধাৰ সেৱা কেন্দ্ৰত যাম আমি এই ডকুমেণ্টটো লৈ যাব লাগিব। আৰু এই ফৰ্মখনত এটা ছিগনেচাৰ কৰিব লাগিব, এপ্লিকেণ্ট ছিগনেচাৰ য'ত আছে তাত এটা চাইন কৰি সেই ফৰ্মখন আমি আস্ক গুৱাহাটী সেৱা কেন্দ্ৰ, আধাৰ সেৱা কেন্দ্ৰ গুৱাহাটী চেণ্টাৰ
যেটো আছে টাইম কি কয় Sureka Square Pentaloons Ulubari হে বিল্ডিংতে আছে ইয়াতে এপ্লিকেন্ট সিগনেচাৰটো মাৰাটো মাষ্ট তাৰপিছতে আধাৰ সেৱা কেন্দ্ৰত গৈ কি প্ৰচেছত কামটো হয় ইয়াতে ফ্লো চাৰ্ট হিচাপে দিয়া আছে গৈ পেলাই সিকিউৰিটি গাৰ্ডৰ পৰা টোকেন কালেক্ট কৰিব লাগে তাৰপিছত ভেৰিফিকেশ্যন কৰিব লাগে কেছ জমা দিব লগা হ'লে যেতিয়া আপডেট হয় তেতিয়া কেছ ল'ব আৰু যদি নিউ এপ্লিকেশ্যন হয় ডাইৰেক্টলি বায়োমেট্ৰিক আপডেটৰ কাৰণে যাব পাৰে তাৰপিছত বায়োমেট্ৰিক আপডেট হোৱাৰ পিছত এপ্লিকেশ্যন ফৰ্মখন এটা প্ৰিণ্ট আউট দিব সেই প্ৰিণ্ট আউটটো এনৰলমেণ্ট নাম্বাৰো থাকিব য'ৰ পৰা ষ্টেটাছটো গম পাব আধাৰ এপ্লিকেশ্যনৰ যদি হৈছে ষ্টেটাছটো দি ইণ্টাৰনেটত চাব পাৰে সেই একেটা ৱেবছাইটতে UIDAI.gov.in Thank you.